হেল্ল' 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 বিউটিফুল পিপল, নমস্কাৰ অসম, কেনে আছে আপোনালোক? অন্ধবিশ্বাস বুলি ক'লে আপোনাৰ মনত কি আহে বা তোমাৰ মনত কি ভাৱ ফুটি উঠে? অন্ধবিশ্বাস মানে কি? অন্ধবিশ্বাস মানে যেনেকুৱা ভূত পিশাচ কিবা কিবি পূজা পাতল পুৰণা চিকিৎসা পদ্ধতি ওজা বিভিন্ন মন্ত্ৰ এইবোৰ কিবা পানী ঝাৰা আমি এইবিলাকে নাভাবো জানো অন্ধবিশ্বাস বুলি ক'লে, হয়নে নহয়? কথাষাৰি মোক জনাবাচোন, অন্ধবিশ্বাস বুলি ক'লে তুমি কি ভাবা? গতিকে আজি অন্ধবিশ্বাসৰ আগত কিছু আমি কথা পাতিম, অন্ধবিশ্বাসৰ কাৰণে কি হয় আৰু অন্ধবিশ্বাসটো আচলতে কি, অন্ধবিশ্বাস কাক বুলি কোৱা হয় আমি ভালদৰে কিছু জানিব বিচাৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা, আজি কিছু ইণ্টাৰেষ্টিং হ'ব। গতিকে বেছি দেৰি নকৰি আৰম্ভ কৰোঁ 30 ডেজ চেলেঞ্জৰ নতুন ভিডিঅ'লৈ। অন্ধবিশ্বাসৰ বিষয়ে জানিবলৈ আমি তাৰ আগতে এটা বস্তু ভালকৈ জানিব লাগিব যে আমাৰ দিমাগটোৱে কেনেকৈ চিন্তা কৰে, আমাৰ দিমাগটো কেনেকৈ কাম কৰে। যেনেকুৱা এইটো এটা হৈছে টেপ, এইটো কি? এইটো টেপ, এইটো দেখাৰ লগে লগে তোমাৰ মনত কি আহিছে একদম ৰিয়েলকৈ ক'বাচোন। এতিয়াই ভিডিঅ'টো পষ্ট কৰি কমেণ্ট কৰা যে এইটো দেখাৰ লগে লগে তোমাৰ মনত কি আহিছে। আৰু চাবা সকলোৰে মানে মনত বেলেগ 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 এটা বস্তু হ'লেও আহিব। যিয়ে টেপটো ইউজ কৰিছে বা যিয়ে টেপটো দেখাৰ লগে লগে সকলোৰে মনত ধাৰণাটো বেলেগ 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 আহিব। বাছ কথাটো এনেকুৱাই, ঠিক তেনেকুৱা বস্তু এটা আমি জনাৰ আগতে আমাৰ মনতো বেলেগ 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 ধাৰণা আহে আৰু সেই ধাৰণাৰ ভিতৰত আমি কিছুমান নিজা বিশ্বাস বনাই লওঁ। ধৰা হ'ল যেনেকুৱা আমাৰ অন্ধবিশ্বাস কোৱা যায় যে কষ্ট কৰিলে বা কষ্টৰ ফল সদায় মিঠা, কষ্ট কৰিলে ভাল ফল পাবা। কোৱাচোন কাৰ কষ্ট কৰিবলৈ ইচ্ছা যায়? কোনোবাই কষ্ট কৰিবলৈ বিচাৰে নেকি? কোনো নিবিচাৰে কষ্ট কৰিবলৈ, সেইকাৰণে আমি ভাল ফল নাপাওঁ। কিন্তু আমাৰ ডাইলগটোৱে ভুল হৈ আছে যে কষ্ট কৰিলে ভাল ফল পোৱা যায়। কষ্ট কোনেও কৰিব বিচাৰে? কষ্ট কোনেও কৰিব নিবিচাৰে। আৰু সেইকাৰণে আজি কষ্ট কৰা মানুহবিলাকে ভাল ফল নাপায়, সেইকাৰণে কষ্ট কৰা মানুহবিলাকে সফল নহয়। এইটো এটা আমাৰ অন্ধবিশ্বাস যে কষ্ট কৰিলে ভাল ফল পাবি, তাৰ পৰিৱৰ্তে যত্ন কৰিলে ৰত্ন পায় বুলি ক'ব পাৰি। আমি যিটো কাম কৰোঁ, আমি যিখিনি আমাৰ কৰ্ম, তাক আমি এনজয় কৰিব পাৰিব লাগে। কাৰোবাক ভাল পাবৰ কাৰণে কাম এটা কৰিবা, কাৰোবাক সুখী কৰিবলৈ কাম কৰিবা, তুমি সদায় দুখত থাকিবা। নিজে যিটো কাম কৰি আছা বা যিটো কাম কৰিবলৈ গৈ আছা সেই কামটোক মৰম কৰা, আৰম্ভ কৰা, সেই কামটোৰ ওপৰত পূৰা বিশ্বাস দিয়া যে মই এই কামটো কৰিব পাৰিম বা এই কামটো মই পুৰা মোৰ মনৰ ইচ্ছাৰে কৰিম, এই কামটো সম্পূৰ্ণ মোৰ মানে মন প্ৰাণ দি কৰিম, তেতিয়া তুমি সফল হ'বা। কিন্তু কষ্ট কৰিলে তুমি সফল নহ'বা, কাৰণ তোমাৰ সেই কামটো কৰিবলৈ মন নাযাব। তোমাৰ যেতিয়াই পাৰা তেতিয়াই তুমি গিভ আপ কৰিবলৈ মন যাব কামটো কৰি। এতিয়া চোৱা, এজন বডি বিল্ডাৰে ৱেইট লিফটিং কৰি আছে, এনেকৈ পুৰা ৱেইট লিফটিং কৰি আছে। তুমি যিদিনা প্ৰথম যাবা তুমি ভাবিবা ৱেইট লিফটিং তোমাৰ কাৰণে কষ্ট হ'ব, কাৰণ তুমি তাৰ বডিটো, ধুনীয়া বডিটো চাই আহিছা, তাৰ নিচিনা বডি বনাম বুলি আহিছা। কিন্তু তুমি বাস্তৱ কথাটো গম পালা যে বডি বিল্ড এতিয়া দাঙিবলৈ বহুত জোৰ লাগে। তুমি এসপ্তাহমান দাঙিলা, তুমি বহুত কষ্ট পাবা। সেইকাৰণে বহুতে কয় যে কষ্টৰ ফল সদায় মিঠা। কিন্তু যিজন বডি বিল্ডাৰে ধুনীয়া বডি বনাইছে তাৰ কাৰণে সেইটো কষ্ট নহয়, সেইবাবে তাৰ সেইটো দায়িত্ব, তাত সি মনোৰঞ্জন পায়, তাৰ সেইটো ইণ্টাৰেষ্টৰ বস্তু। আৰে বডি বিল্ডিং তাৰ ফিলিংছ আহিছে, ভিতৰৰ পৰা ফিলিংছ আহিছে যে সি বডি বিল্ডিঙে কৰিব লাইফত আৰু বডি বিল্ডিঙতে সি ছাকচেছ হ'ব। গতিকে তাৰ ভিতৰৰ পৰাই ফিল আহিছে আৰু সি যিমানে মানে লিফটিং কৰিব তাৰ কোনো কষ্ট নহয়, সি মজা পায়, সিটো কৰি তাক ভাল লাগে। সেই যদি এখন খেলত হাৰি যায় আৰু 10খন খেলত সি জিকিবৰ কাৰণে যত্ন কৰে যে মই কিয় হাৰিলোঁ, আৰু সি বেছি এক্সাৰচাইজ কৰে, বেছি ভাল ডায়েট লয়, ভাল কোচৰ ওচৰত যায়। গতিকে এইটো হৈছে অন্ধবিশ্বাস যে কষ্ট কৰিলে ভাল ফল পোৱা যায়। এনেকুৱা অন্ধবিশ্বাসবিলাকহে আমি দূৰ কৰিব লাগিব। সেই পূজা পাতাল যাদু মন্ত্ৰ সেইবিলাক অন্ধবিশ্বাসৰ কথা আমি ভাবি লাভ নাই। মানে কি নিউজত পাওঁ, ৰাজনীতিত এজন নেতাই মানে কি ডাঙৰ কেলেংকাৰীত ফাঁচিলে, তেতিয়া আমাৰ মনত তাৰমানে এনেকুৱা কিছুমান পিকচাৰ ক্ৰিয়েট হৈ যাব, সেই ৰাজনীতি নেতাজনে হয়তো এনেকৈ কৰিছে তেনেকৈ কৰিছে, কাৰণ আমাৰ মাইণ্ডটোৱে পিকচাৰ আকাৰত কাম কৰে। আমাৰ যিটো মগজু আছে এই মগজুটোৱে পিকচাৰ আকাৰত কাম কৰে, ই তাৰমানে
আমাৰ বস্তুবিলাক কাহিনীৰ নিচিনা চিনেমাৰ নিচিনা বনাই লয়, যাৰ কাৰণে আমি সপোন দেখোঁ। যেতিয়া আমি সপোন দেখিলে কেনেকুৱা লাগে, কিবা কেতিয়াবা চিনেমা দেখাৰ নিচিনা লাগে। আৰু যিবিলাকে মানে কমকৈ সপোন দেখে বা যিবিলাকৰ মনত থাকে তেওঁলোকৰ কাৰণে খুব ভাল। আৰু যিবিলাকে বেছিকৈ মানে কি সপোন দেখে আৰু বহুত দীঘলীয়া সপোন দেখে আৰু মনতো থাকে, তেওঁলোকৰ এই প্ৰব্লেমটো বেছি হোৱা দেখা যায়। মানে আমাৰ যিটো বিশ্বাস কৰা ছিষ্টেম, বিশ্বাস কৰা ছিষ্টেমটো আমাৰ সীমিত হৈ পৰে, যাৰ কাৰণত বিভিন্ন ধৰণৰ আমাৰ নতুন নতুন কাহিনীৰ মন গ্ৰহণ কাহিনীৰ সৃষ্টি হয়। তুমি চাবা মানুহৰ কেনেকৈ সৃষ্টি হৈছিল, মানুহৰ কেনেকৈ সৃষ্টি হৈছিল এই প্ৰশ্নটো যদি তুমি কাৰোবাক কৰা বা ইণ্টাৰনেটতো চোৱা, তুমি হাজাৰ হাজাৰ তুমি ষ্টৰী পাবা। কিছুমান কিতাপৰ মতে এনেকৈ হৈছে, কিছুমান ধৰ্মৰ মতে এনেকুৱা হৈছে, কিছুমান ধৰ্মৰ মতে এনেকৈ হৈছে, কোনোবাই এইটো শুদ্ধ মানে, কোনোবাই সেইটো শুদ্ধ মানে। গতিকে মানুহৰ সৃষ্টি কেনেকৈ হ'ল বা পৃথিৱীৰ সৃষ্টি কেনেকৈ হ'ল, সেই যিকোনো যদি তুমি উত্তৰ বিচৰা, তুমি লাখ লাখ উত্তৰ পাবা। ইয়াতে কোৱা যায় যে আমাৰ দিমাগটোৱে সদায় বেলেগ বেলেগ চিন্তা কৰে। আৰু যিজন ব্যক্তিয়ে কোনো এখন কিতাপৰ মতে বা কোনো এটা ধৰ্মৰ মতেই গোটেইখিনি মানি লৈছে যে এনেকুৱা বুলি, তেওঁৰ বিলিফ ছিষ্টেমটো তাতেই হৈ গৈছে। আমি একদম সহজ কথাত ক'ব লাগিলে অন্ধবিশ্বাস এটা এনেকুৱা বস্তু, ধৰা হ'ল তুমি সদায় মাছটো তেল দি ভাজি খোৱা, তুমি মাছটো সদায় তেলত ভাজি খোৱা, আঞ্জা বনাবলৈও তুমি মাছটো তেলত ভাজা। আৰু মই যদি কওঁ যে মাছটো তেলত নাভাজাকৈ বনাব লাগে আৰু কিন্তু টেষ্টটো ভাজাৰ নিচিনা আহিব লাগে, তোমাৰ দিমাগটোৱে কাম কৰা বন্ধ কৰি দিব তেতিয়া। মানে তুমি ভাবিবা এইটো অসম্ভৱ কাম, এইটো হ'বই নোৱাৰে। তেল নোহোৱাকৈ ফ্ৰাই মাছ কৰিব পাৰি নেকি, এইটো অসম্ভৱ, কেনেকৈ হ'ব? গতিকে তোমাৰ দিমাগটোৱে মানে এনেকুৱা এটা অন্ধবিশ্বাসত জীয়াইছে যে মাছ ভাজিবলৈ তেল লাগে, তেল নোহোৱাকৈ মাছ ভাজিব নোৱাৰি, এইটো এটা অন্ধবিশ্বাস হয়। এনেকুৱা অন্ধবিশ্বাসৰ ওপৰত আমি আলোচনা কৰিম আৰু ভালদৰে আলোচনা কৰিম। আৰু কেইটামান বিষয় মই 30-day চেলেঞ্জত আলোচনা কৰিম বুলি আগতে কৈছিলোঁ, সেইকেইটা এতিয়াও কৰিব পৰা নাই আৰু তাৰ ওপৰত গৱেষণাও কৰি আছোঁ, তাৰ ওপৰত কাম কৰি আছোঁ। গতিকে কেইটামান বস্তু উপদেশতকৈ আৰু ভাল, যিহেতু মই কিছু বস্তু মানে নিজে নকৰাকৈ বা নিজে নজনাকৈ সম্পূৰ্ণ জ্ঞান নথকাকৈ আপোনাক এটা ৰং ইনফৰ্মেশ্যন দিব ইচ্ছা নকৰোঁ। সেইকাৰণে ভুলকৈ জনাতকৈ নজনাই ভাল আৰু উপদেশতকৈ আৰু ভাল। গতিকে আজিলৈ এৰিছোঁ। মনত ৰাখিব যে কষ্টৰ ফল মিঠা নহয়, কষ্ট কৰিলে ভাল ফল পোৱা নাযায়। তাৰ পৰিৱৰ্তে মন প্ৰাণ দি কাম কৰা, সেই যিটো কাম কৰিছা তাক ভাল পাবলৈ শিকা, সেই কামটোক প্ৰেম কৰা, নিজৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডৰ নিচিনা তুমি তাক ইউজ কৰা, তুমি চাবা ছাকচেছ হ'বা। দিছ ইজ দ্য মেইন পইণ্ট। গতিকে আজিলৈ এৰিছোঁ। আৰু যদি তুমি চাই আছা, যদি তুমি ষ্টুডেণ্ট, প্লিজ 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 এই ভিডিঅ'টো শ্বেয়াৰ কৰা, যিমান পাৰা শ্বেয়াৰ কৰা, যাতে আৰু বহুত কেইজন ষ্টুডেণ্টে উন্নত হ'ব পাৰে বা যিকোনো প্ৰকাৰে লাভান্বিত হ'ব পাৰে। আৰু শেষত যদি ফেচবুকত চাই আছা, ইউটিউব চেনেলৰ লিংকটো এইটো নামটো তলত গৈ তুমি ছাবস্ক্ৰাইব কৰিবা বুলি আশা কৰিছোঁ। আৰু যদি ইউটিউবত চাই আছা, বেল আইকনটো দবাই দিম। গতিকে আজিলৈ এৰিছোঁ। সদায় কোৱাৰ দৰে ক'ব লাগিব, জয় আই অসম। ধন্যবাদ।